নমস্কাৰ মৰমৰ বন্ধু বান্ধৱীসকল আমাৰ আশে পাশে বিভিন্ন গছ লতা হাবিৰি আৱৰি আছে এইবোৰ সকলোৰে কিবা নহয় কিবা এটা ঔষধি গুণ আছে ইয়াৰ গুণাগুণ আৰু ব্যৱহাৰ নজনাৰ বাবেই আমি ডাক্তৰৰ কাষ চাপোঁ আৰু বিদেশী দৰৱ হোপা সেৱন কৰোঁ সঘনাই এইবোৰ ব্যৱহাৰ কৰি থকাৰ বাবে এদিন আমি পাছৰ ক্ৰিয়াত ভুগিবলগীয়া হয় আহক তেনেহ'লে আপোনালোকৰ লগত সকলোৰে পৰিচিত এবিধ উদ্ভিদৰ কথা আলোচনা কৰোঁ হয় মই আজি আপোনালোকক নীলাজীৱন বা লাজকীলতাৰ কথা ক'বলৈ লৈছোঁ হয় এই লাজকীলতাৰ পৰা আমি কুৰিটাতকৈ অধিক ৰোগৰ পৰা নিৰাময় পাব পাৰোঁ যেনে ধৰক পেটবিষ আৰু কিৰমি তেজ হাগি তনছিল নুপুংখতা বৃক্ষ ৰোগ যৌনক্ষমতা দুৰ্বল পাইলছ গাঁঠিৰ বিষ নিদ্ৰাহীনতা দুৰ্বল লগা হাপানী ৰোগ দাঁত বিষ খৰ বা খজৰতি চুলি সৰা সাৰ ভঙা উচ্চ ৰক্তচাপ কটা চিঙা ষ্টন ৰোগ পেচাব সম্বন্ধীয় ৰোগ ইত্যাদি ইমানবোৰ ঔষধি গুণেৰে ভৰপূৰ এই গছজোপা আপোনালোকে কেতিয়াবা ব্যৱহাৰ কৰিছেনে বা ইয়াৰ বিষয়ে জানিছিলেনে